কৰি ভাল পাওঁ। আজৰি সময় বুলি ক'লে দৈনন্দিন কৰ্মৰাজিৰ পৰা আঁতৰি থকা সময়খিনি বুজো। দৈনিক স্কুল গৈ নিজৰ কামবোৰ কৰি সাধাৰণতে আমাৰ খুব কমেই আজৰি সময় থাকে। সকলো লোকে নিজ নিজ ৰুচি অনুসৰি ভিন ভিন আজৰি সময়ত ভিন ভিন কাম কৰি ভাল পায়। মই কোনোৱে কিতাপ পঢ়ি, গান গাই, গান শুনি, ছবি আঁকি, বাগিচাৰ কাম কৰি খেলা ধূলা কৰি ইত্যাদি। মই কিন্তু আজৰি সময়ত হস্তকলাতে অতিবাহিত কৰোঁ। ৰং বিৰঙৰ কাগজেৰে বিভিন্ন ধৰণৰ বস্তু বনাই মই আজৰি সময় পাৰ কৰোঁ। কাগজেৰে পুতলা, ফুল, চৰাই, পক্ষী আদি বনাই মই ভাল পাওঁ। ৰং বিৰঙৰ ফুল, চৰাই, বিভিন্ন নমুনা, ডিজাইন আদিয়ে মোৰ মনটো আকৃষ্ট কৰাৰ বাবে বেছিখিনি আজৰি সময় মই এই কাম কৰি পাৰ কৰোঁ। ইয়াৰ বাদেও মই সাধু পুথিতা পঢ়ি, গান গাই, টিভি চাই ভাল পাওঁ আৰু আজৰি সময় পাৰ কৰোঁ।